কাতি মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশী তিথিক ধনতেৰছ বুলি কোৱা হয়। সাগৰ মন্থন কৰোঁতে ধনন্তৰী দেৱতাই হাতত অমৃতৰ কলহ লৈ প্ৰকট হৈছিল। ধনতেৰছ শব্দটো ধন আৰু তেৰছ দুটা শব্দ লগ লাগি হৈছে। ধন মানে সম্পত্তি আৰু তেৰছ মানে ত্ৰয়োদশী তিথি। ধনন্তৰী দেৱতা সুখ সম্পদ আৰু ঔষধৰ দেৱতা। এই দেৱতাই ধন সুখ দিয়াৰ উপৰিও আমাক নিৰোগী কৰি ৰাখে। পৃথিৱীৰ সকলো ধন সম্পত্তিৰ গৰাকী হ'ল কুবেৰ দেৱতা। লক্ষ্মীদেৱী হ'ল ধন সম্পত্তি ঐশ্বৰ্য সুখ আৰু শান্তিৰ দেৱী। এই তিথিত ধনন্তৰী কুবেৰ আৰু লক্ষ্মীদেৱীক পূজা কৰা হয়। ধনতেৰছৰ দিনা লক্ষ্মীদেৱী ধৰালৈ আহে বুলি বিশ্বাস কৰা হয়। সেইবাবে ঘৰৰ চাৰিওপিনে চাকি জ্বলাই পোহৰাই ৰখা হয় চৌদিশ। মান্যতা আছে ধনতেৰছৰ দিনা তেৰ গছ চাকি জ্বলাব লাগে আৰু এটা চাকি গোটেই ৰাতি জ্বলাই ৰাখিব লাগে। ধনতেৰছৰ দিনা সোণ ৰূপ বাচন বৰ্তন কিনা শুভ বুলি বিশ্বাস কৰা হয়। গোটা ধনিয়া সমৃদ্ধিৰ প্ৰতীক। ধনতেৰছৰ দিনা ধনন্তৰী দেৱতা আৰু লক্ষ্মীদেৱীৰ আগত গোটা ধনিয়া আগবঢ়াই দিব লাগে। দীপাৱলীৰ দিনা সন্ধিয়া চাকি বন্তি জ্বলোৱাৰ পাছত কেইটামান ধনিয়া ৰঙা কাপোৰেৰে বান্ধি পইচা থোৱা বাকচত থ'ব লাগে আৰু বাকী ধনিয়াখিনি গছ হ'বলৈ ছটিয়াই দিব লাগে। ধনন্তৰী দেৱতাৰ আগত ধনিয়া আগবঢ়ালে জীৱনৰ বিভিন্ন বাধা বিঘিনি দূৰ হয় বুলি জনবিশ্বাস।